আমি বিশেষকৈ আজি পেন টুলৰ বিষয়ে চাম। যদি তোমালোকে যদি পেন টুল চোৱা নাই তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোত গোটেই আমি পেন টুলৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে যিহেতু দেখা পাইছা ইয়াত এখন ডকুমেণ্টছ অ'পেন হৈ আছে আৰু ইয়াত আমি নতুন এটা লেয়াৰ ল'ম। লেয়াৰটো ল'বৰ কাৰণে তোমালোকে জানে আগতে কৈছিলোঁৱে মই কণ্ট্ৰল শিফ্ট এন প্ৰেছ কৰিলে কি হয়, এটা নতুন লেয়াৰ ক্ৰিয়েট হয় আৰু নতুন লেয়াৰটোত আমি নামটো লগে লগে চেঞ্জ কৰি দিব পাৰোঁ। যদি আমি ডেমো যদি দিওঁ ডেমো 01 বুলি এটা নাম দিছোঁ, এইটো হ'ব এটা নতুন এটা লেয়াৰ, ঠিক আছে। বা যদি আমি এনেকৈ ক্ৰিয়েট নকৰোঁ তেতিয়াহ'লে আমাৰ এটা উপায় আছে যে আমি তলত যিটো অপশ্যন দেখা পাওঁ লেয়াৰ বক্সৰ তলত একদম অপশ্যনটো, ইয়াত ক্লিক কৰিলেও এটা নতুনকৈ লেয়াৰ আমি ল'ব পাৰোঁ, ঠিক আছে। চ' তোমালোকে এতিয়া চোৱা ইয়াতে এখন টুলছ বক্স আছে আৰু টুলছ বক্সৰ একদম শেষত দিয়া আছে এটা আমাৰ পেন টুল। এইটো তোমালোকে দেখা পাইছা এইটো। আৰু এই পেন টুলত ইয়াতে সাধাৰণতে 5 প্ৰকাৰৰ পেন টুল দিয়া আছে। যিটো এডভান্স যদি আমি চাম তেতিয়াহ'লে আমি আলোচনা কৰিম এইটো। কিন্তু তোমালোকে চোৱা পেন টুলে আমি যিহেতু চিলেকশ্যন পাথ এনেকুৱা ধৰণৰ কামবিলাকে কৰোঁ, গতিকে পেন টুল হৈছে এটা পাৰফেক্ট টুল যাৰ জৰিয়তে আমি ভালদৰে কাট কৰিব পাৰোঁ, বেকগ্ৰাউণ্ড এটা চেঞ্জ কৰিব পাৰোঁ। এই গোটেইখিনি কাম আমি পেন টুলৰ জৰিয়তে কৰিব পাৰোঁ, ঠিক আছে। পেন টুলৰ শ্বৰ্টকাট হৈছে P। চ' আমি লৈছোঁ পেন টুল। এতিয়া তোমালোকে চোৱা যে আমি পেন টুলত কেনেকৈ কাম কৰিম। চ' আমি পেন টুলটো লৈছোঁ এতিয়া। পেন টুলটো লোৱাৰ পিছত তোমালোকে চোৱা আমি যদি মাউচেৰে ড্ৰেগ কৰি দিওঁ তেতিয়াহ'লে ইয়াত দুটা এংকৰ পইণ্টৰ পৰা দুটা ডাইৰেকশ্যন আহিছে। এটা ওপৰৰ পিনে যোৱা এটা ডাইৰেকশ্যন, এটা তলৰ পিনে যোৱা ডাইৰেকশ্যন, ঠিক আছে। চ' ওপৰৰ পিনে যোৱা ডাইৰেকশ্যনটোত যদি আমি এবাৰ নেক্সট মাউচটো ক্লিক কৰোঁ তেতিয়াহ'লে তোমালোকে কাৰ্ভটো পাবা, এনেকৈ এটা কাৰ্ভ পাবা, ঠিক আছে। কাৰণ আগত যিটো আমি চাইছিলোঁ যে লেছৰ টুলৰ ক্ষেত্ৰত কি হয়, আমি পলিগনেল লেছৰ হওক বা ফ্ৰী হেণ্ড লেছৰ ক্ষেত্ৰত হওক এনেকুৱা ধৰণৰ কিছুমান শ্বেপ যেতিয়া আমি চিলেকশ্যন কৰিবলগীয়া থাকে য'ত আমাক কাৰ্ভ লাগে তেতিয়াহ'লে কাৰ্ভটো অকণমান পোৱাতে অসুবিধা হয়। চ' পেন টুলৰ ক্ষেত্ৰত সেই সমস্যাটো নাথাকে। পেন টুলে সেই সমস্যাটো আমাক দূৰ কৰে। পেন টুলে আমাক ধুনীয়াকৈ এটা কাৰ্ভ বনাব দিয়ে বা কাৰ্ভ যিবিলাক চিলেকশ্যন কৰিবৰ কাৰণে আমাক দিয়ে। চ' আমি চাম এতিয়া নেক্সট যদি আমি পইণ্টটো চিলেকশ্যন কৰোঁ, 3 নম্বৰ যদি এংকৰ পইণ্টটো চাওঁ, ঠিক একেদৰে আগৰ যিটো পইণ্টত এংকৰ পইণ্টত ওপৰৰ পিনে যোৱা ডাইৰেকশ্যন আৰু তলৰ পিনে যোৱা একে ডাইৰেকশ্যন আছিলে, সেই দুটা বস্তু ইয়াৰ ক্ষেত্ৰত ছেম হয়। অৰ্থাৎ যদি আমি ডাইৰেকশ্যনটো চাওঁ আৰু এতিয়া যদি তোমালোকে ওপৰৰ যিটো ডাইৰেকশ্যন সেই ডাইৰেকশ্যন যদি চেঞ্জ কৰিব বিচাৰিছা তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব, কণ্ট্ৰল প্ৰেছ কৰিব লাগিব। কণ্ট্ৰল প্ৰেছ কৰাৰ লগে লগে আমি এংকৰ পইণ্টত যিটো মেইন মুভ কৰিব পাৰি, আমি এংকৰ পইণ্টত যদি চাপ'জ আমাৰ অকণমান ভুল হৈছে তেতিয়াহ'লে আমি চিলেকশ্যন কৰাৰ ঠাইটো চেঞ্জ কৰি দিব পাৰিম। এতিয়া একেটাই যদি আমি চাওঁ তেতিয়াহ'লে আমি যদি ইয়াতে যদি এতিয়া আমি তোমালোকে এটা বস্তু লক্ষ্য কৰা যে আমি কণ্ট্ৰল প্ৰেছ কৰিলে এনেকৈ আমি মুভ কৰিব পাৰোঁ, ঠিক আছে। আৰু এটা চোৱা ইয়াতে এতিয়া নেক্সট পইণ্টত যদি আমি চিলেকশ্যন কৰিবলগীয়া হয়, গোটেই একদম লাইনটো গোটেই পাৰ্টটোত আমি চিলেকশ্যন কৰিবলগীয়া হয় তেতিয়াহ'লে প্ৰথমৰ যিটো আৰম্ভণি পেন টুলৰ একদম শেষৰ যিটো হ'ব সেইটো আমি প্লাছ কৰি দিম। আৰু তাত তোমালোকে দেখা পাবা যে পেন টুলত এটা 0 নিচিনা চাৰ্কুলাৰ এটা চিম্বল এটা দেখাই আছে। এতিয়া চিলেকশ্যন কৰি দিয়াৰ লগে লগে তাত এটা পাথ আমি দেখা পাইছোঁ এইটো, ঠিক আছে। এই পাৰ্টটো এতিয়া আমি যদি চিলেকশ্যন কৰিবলগীয়া এটা ৰুল হিচাপে বনাব লাগে, মাৰ্কেট ৰুল হিচাপে বনাব লাগে, তেতিয়াহ'লে কি কৰিব লাগিব, ওপৰত থকা তোমালোকে চিলেকশ্যন এটা বক্স আহিব মেক চিলেকশ্যন বুলি, আৰু মেক চিলেকশ্যন ক্লিক কৰাৰ লগে লগে এইটো চিলেকশ্যন হ'ব। কিন্তু যেতিয়া চিলেকশ্যন কৰিবলৈ ল'ম তাতে এটা বস্তু আহিব, সেইটো হৈছে ফেডাৰ। তো ফেডাৰত আমি ৰেডিয়াছটো কমাব পাৰোঁ, কেতিয়াবা বঢ়াব পাৰোঁ। এই বস্তুটো তোমালোকে লক্ষ্য ৰাখিবা যে আচলতে আমাৰ ফেডাৰ কিমান থাকিব। যদি আমি ফেডাৰ দিওঁ তেতিয়াহ'লে এজটো আমাৰ চব থাকিব। মই উদাহৰণ সহকাৰে তোমালোকক দেখাই দিছোঁ বস্তুটো। যদি মই 2 দিছোঁ ফেডাৰ, যদি আমি 2 দিওঁ আৰু পিছত আমি নিদিয়াকৈ চাওঁ, ঠিক আছে, প্ৰথমবাৰ আমি নিদিয়াকৈ চাওঁ তেতিয়াহ'লে 0 ফেডাৰ থাকিব, অ'কে, ঠিক আছে। চ' এতিয়া আমি কি কৰিম, ইয়াতে কালাৰ দিম। কালাৰ দিবৰ কাৰণে তোমালোকে আগৰ ভিডিঅ'ৰ কিছুমানত গমেই পাইছা, যদি এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে চাব পাৰা। তাত মই কালাৰৰ কিছু কথা কৈয়ে দিছোঁ, কালাৰ আমি কেনেকৈ দিওঁ আৰু শ্বৰ্টকাটছবিলাকো আলোচনা কৰিছোঁ। চ' ইয়াতো মই এবাৰ কৈ দিছোঁ, যদি আমি ফৰগ্ৰাউণ্ড আৰু বেকগ্ৰাউণ্ডৰ কালাৰটো দিওঁ, ইয়াতে ফৰগ্ৰাউণ্ড আৰু বেকগ্ৰাউণ্ড এই দুটা বস্তু কালাৰটো দিয়া আছে, ঠিক আছে। চ' বেকগ্ৰাউণ্ডৰ কালাৰটো দিয়া, যদি ফৰগ্ৰাউণ্ডৰ কালাৰটো ইয়াতে চিলেকশ্যন কৰিবলগীয়া হয় কি হ'ব, অল্ট কণ্ট্ৰল বেকস্পেচ যদি চাওঁ তোমালোকে চোৱা ইয়াতে আমি কি কৰিম, কণ্ট্ৰল বেকস্পেচ দিলেও একে থাকিব। চ' আমি ঠিক আছে, আমি কালাৰটো দি লৈ লৈছোঁ। চ' এতিয়া কণ্ট্ৰল ডি প্ৰেছ কৰিলে কি হ'ব, ডি চিলেক্ট হ'ব। চ' একেধৰণে এতিয়া যদি আমি নতুন এটা আৰু এবাৰ চিলেকশ্যন প্ৰচেছটো ল'ম, চিলেকশ্যন কৰি ল'ম, এটা চিলেক্ট কৰিম, ঠিক আছে, আৰু এবাৰ চিলেক্ট কৰিম। চিলেক্ট কৰাৰ পিছত আমি এতিয়া ফেডাৰ দিম। চিলেকশ্যন কৰিবৰ কাৰণে ওপৰত তোমালোকে যাবা, ইয়াতে চিলেকশ্যন, এতিয়া ফেডাৰ দিম আমি 5, ফেডাৰ দিয়ালৈকে 5 পিক্সেলৰ 5 হ'ব, অ'কে দি দিছোঁ। এতিয়া তোমালোকে আৰু এবাৰ চিলেকশ্যন কৰি দিয়া, অল্ট আৰু বেকস্পেচ ক্লিক কৰিবা। এতিয়া তোমালোকে চোৱা এজটো ইয়াৰ কিন্তু কি হৈছে, ছফ্ট হৈছে।
আগৰ যিখন ইমেজ আছিলে তাত কি হৈছে অকণমান হাৰ্ড হৈছে কিন্তু পিছত যিটো ইমেজ হৈছে তাত কি হৈছে এজটো ছফ্ট হৈছে আৰু আমি ছফ্ট কৰিব পাৰোঁ এবাৰ তোমালোকে চাবা পেন টুলত আৰু এবাৰ ক্লিক কৰিবা পেন টুলত ক্লিক কৰাৰ পিছত যেতিয়া আমি ডাইৰেকশ্যনটো দি দিছোঁ এংকৰ পইণ্টটো ইয়াৰ পৰা আহিছে দুটা ডাইৰেকশ্যন দিছে আমি কিন্তু আপ আৰু ডাইৰেক্ট মানে আপ ডাউন ডাইৰেকশ্যন নকৈ কিনে আমি ক'ব পাৰোঁ এইটো ডাইৰেকশ্যন বুলি ক'ব পাৰোঁ এংকৰ পইণ্টৰ পৰা আপৰ পৰা আহিছে এইটো এতিয়া আমি নেক্সট পইণ্ট এটা চিলেকশ্যন কৰিছোঁ এইটো এটা কাৰ্ভ ক্ৰিয়েট হৈছে কিন্তু পলিগনেল লেছৰ ক্ষেত্ৰত অকণমান বেলেগ হয় এতিয়া আমি কি কৰিম 3 নম্বৰটো দি দিছোঁ ঠিক আছে চ' এইটো চিলেকশ্যন হৈ গ'ল মেক্স চিলেকশ্যন এতিয়া আমি ফেডাৰ দিম 1.5 ঠিক আছে অ'কে ফেডাৰ দিয়াৰ পিছত এতিয়া আমি কালাৰটো দিম ইয়াৰ যিটো এজ সেইটো কিন্তু বাকী কেইটাতকৈ অকণমান বেছি ছফ্ট হৈছে চ' এনেকৈ ফেডাৰে কিছুমান কাম কৰে চ' হোপ তোমালোকে বুজি পালা আমি ফেডাৰ আমি কি দিব লাগে ফেডাৰৰ মানে যিটো ডিফাৰেঞ্চ সেইটো তোমালোকে ভালদৰে বুজি পালা কেতিয়াবা আমাৰ এজবিলাক এনেকুৱা ধৰণে চব বনাবলগীয়া হয় চ' ডিজাইনবিলাকত তোমালোকে যেতিয়া চব বনাব তেতিয়াহ'লে এই ফেডাৰ বোলা বস্তুটো তোমালোকে ভালদৰে লক্ষ্য ৰাখিবা চ' আজিৰ ক্লাছত ইমানখিনি থাকিলে অহা এটা ক্লাছত আমি আৰু ডিটেইল কথা পাতিম ফটোশ্বপৰ বিষয়ে য'ত তোমালোকে বিভিন্ন ধৰণৰ টুলছবিলাকৰ বিষয়ে গম পাবা আৰু যিবিলাকে আমাৰ চেনেলটোত নতুন হয় তেতিয়াহ'লে সিহঁতে ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ কৰা যিবিলাকৰ প্ৰয়োজন বুলি ভাবা আমাৰ এই ইউটিউব চেনেলটো য'ত আমি এডুকেশ্যন ৰিলেটেড বিভিন্ন ধৰণৰ ক্লাছ ক্ৰিয়েটিভ স্কিল ডেভেলপমেণ্টৰ কৰ্চ বিভিন্ন ধৰণৰ লৈ আহিম ধন্যবাদ